নীতি নিয়মবোৰ আৰম্ভ হৈ গ'ল আৰু কি কি নীতি নিয়ম আৰম্ভ হৈ গ'ল কিহৰ বাবে এই সকলো আৰম্ভ হৈ গ'ল ভিডিঅ'টো শেষলৈ চাব দেই গম পাব মানে মনসা পূজা আজি আৰু মনসা পূজাত একেবাৰে ঘৰৰ মানুহখিনি বা আলহী কোন কোন আহিল কেনেকুৱা কি হ'ল সকলো এই ভিডিঅ'টো দেখিব ৰ'ব ৰ'ব শেষৰ পিনে আমাৰ জেকি জেনীৰ গা ধোৱা পৰ্বও দেখিব দেই চাবলৈ ভইচটো চাগে একো হৈ আছে কাৰণ ঘৰৰ কিবা কিবি কাম চলি আছে আৰু এইটো ৰুমত বৰ্তমান একো বস্তু নাই তো মই আছোঁ পাঠশালা ঘৰত ইতিমধ্যে যিসকলে লাষ্ট ব্লগ চাইছে তেওঁলোকেতো গম পায়েই মানে আমাৰ বিয়া আহি আছে ঘৰত আৰু তাৰে কাৰণে বিয়াৰ আগত যে পূজা হয় আজি আছে মনসা পূজা লাষ্ট ব্লগত মই কৈছিলে প্ৰিপেৰেচন দেখাইছিলোঁ আপোনালোকক গোটেই দিনটোৰ ইমানটো নহয় কাৰণ বেছি মানুহ মানে নাই অলপ অলপ মানুহ হ'ব পূজাত কিন্তু তথাপিও যিখিনি বাৰু মই দেখাব চেষ্টা কৰিম ৰেডি ৰেডি হৈ গলো গামচা চামচা লৈছে আৰু এইফালে দেউতা এইয়া দেউতাও পুৰা বগা বগা পুৰা পিন্ধি লৈছে ধুতি চুতি একদম আৰু এইপিনে বামুণেও চব কৰিলে অলৰেডি যিমান প্ৰস্তুতি থাকে লাষ্ট ব্লগতো দেখিছিলে আৰু এইফালে আৰু আমাৰ এই পূজা ভাগৰ আজি যিমান পাৰো নীতি নিয়ম অকণ অকণ দেখাব ট্ৰাই কৰিম দেই আপোনালোকে ক'ৰ পৰা চাই আছে আৰু আপোনালোকৰ পিনেও মনসা পূজাৰ নীতি নিয়ম এনেকুৱাই এনে জনাবচোন কমেণ্টত পানী তুলিবা হাই দিলা বানী তুলিবা ৰখি আছে নাযাওঁ আৰু আৰু এইয়া পানী তোলাৰ কাৰণে আমি সকলো ওলালোঁ দেউতা আৰু মা আগত বাকী আমি চব আহি আছোঁ লাহে লাহে আৰু যিসকলে লগোণ দিয়ে মানে তেওঁলোকেহে ঘৰত ল'ব পাৰে আৰু লগোন দিলে আচলতে লগোন দিয়াবিলাকেই যায় পানী তোলাত বেছিকৈ লগোণ নিদিয়াসকলে নাযায় যিমান মানুহ এই পূজা ভাগত আমাৰ আজি দেখিব সেই সকলোবোৰ আমাৰ হয়তো ফেমিলি মেম্বাৰ নহ'লে ক্ল'জ ৰিলেটিভে আছে বহুত বেছি মানুহ মতা নাই এইবাৰ পূজাত বজাৰৰ মাজতে মানে আমাৰ ঘৰৰ ওচৰতে এটা মন্দিৰ আছে হনুমান মন্দিৰ আৰু তালৈকে গৈ আছোঁ এতিয়া পানী তুলি ঘূৰি আহি ঘৰত সোমাওঁতে এয়া আকৌ নিয়ম কিবা অলপ আছে মানে এনেধৰণে মায়ে আগত আৰু তাৰপিছত দেউতা এনেকৈ সোমাই আহিব লাগে আৰু তাৰপিছত আমি সকলোবোৰ সোমাম এতিয়া আকৌ পূজাৰ বাবে যোনটো মন্দিৰ বনাইছে ন সেই মন্দিৰটোৰ চাৰিওফালে সকলোৱে যিসকল পানী তোলাত গৈছে মানে ঘূৰিব লাগিব পানী চানী তোলা হৈ গ'ল আৰু পূজা আৰম্ভ হৈছে এতিয়া পূজা টাইম আছে বহুত টাইম লাগে মনসা পূজাত একদম চাৰিটামান বাজি যাব আৰু এইফালে আমাৰ ওপৰতে এটা পাকঘৰত ওপৰত পাকঘৰ আছে কিবা কাজকৰ্ম হ'লেই ব্যৱহাৰ কৰে সেইটো আমাৰ পেহী চাই দিয়ে একবাৰ তাই চাহৰ দায়িত্ব আজি পুৰা চাহ বনাই আছে আৰু এইটো মন্দিৰত আমি পানী তুলিব গৈছিলো অলপ আগতে দেখা যাব এইটো তাৰ পৰা দেখা পাই ইমান চৰঙা চাহ গাখীৰ চাহ চব চলি আছে বা হাউ তোখোন কলা হৈ গৈছে গাখীৰ চাহ ডগৰি গৰম পানী ভাজা নেকি ডাঙৰ পাহী একদম ধূপ লৈ আছা দেখোন জ্বলাবি নে কি জ্বলাবি অ জ্বলাব পূজাত তাৰপিছত ইফালে ৰান্ধনী চাওঁ ৰান্ধনী এইফালে আকৌ ৰান্ধনী ৰান্ধি আছে বেলেগকে বেলেগ এটা ৰুমত মই দেখাইছো এইফালে হৈছে আমাৰ খানাৰ হাউ ৰান্ধনী কাই চলিছে আৰম্ভ হৈছে নে নাই আপোনাৰ হা কি কি আগবাঢ়িছে কওক এই পূজা চলি থকা সময়খিনিত যোনে যি ভাবে বা কিছুমানে মাক কিবা আগবঢ়াব বিচাৰে সেই সকলোবোৰ আগবঢ়াই আৰু ধূপ চাকি জ্বলাই আৰু লাহে লাহে আলহী অলপো আহিছে আমাৰ অৱস্থা বেয়া হৈ গৈছে মানে ভোক নহয় পুৰা লঘন দি আছো ন একোৱেই খোৱা নাই অকল ৰঙা চাহ ভোকো লাগা নাই কিন্তু গাটো বিৰাট দুৰ্বল দুৰ্বল একদম চলা ফিৰা কৰিব নোৱাৰা মানুহৰ নিচিনা একদম বেলেগ ধৰণৰ লাগি থাকে কিন্তু পূজা চূজা থাকিলে এনেকুৱা নহয় যে ভোক লাগে ভোকো নালাগে কিন্তু কিন্তু চলিব নোৱাৰা ঠাইবোৰ এনাৰ্জি নোহোৱা হৈ যায় গা পূজা শেষ হোৱাৰ পিছত পুষ্পাঞ্জলি হৈ গ'ল সকলোৱে একেলগে বহি পুষ্পাঞ্জলিত মন্ত্ৰবিলাক উচ্চাৰণ কৰা হয় বামুণে কৈ যোৱা আৰু তাৰপিছত সেৱা আগবঢ়োৱা হয় আৰু আমি সকলোৱে সেই কৰি আছিলোঁ কাৰণে ভিডিঅ' লোৱাই নহ'ল আৰু তাৰপিছত প্ৰসাদো বিলোৱা হৈ গ'ল মই গৈছিলোঁ তলত সেইখিনিও ভিডিঅ' লোৱা নহ'ল কিন্তু অকণমান অকণমান দেখাই আছোঁ দেই আপোনালোকক যি যি আছে আৰু যিহেতু মানুহ একদম কম মাতিছে সেইকাৰণে ঘৰৰখিনিয়েই বিলনী আমাৰ আজি আৰু প্ৰথমে আলহীখিনি খুৱাই লৈছে তাৰপিছত আমি ঘৰৰখিনি বহিছোঁ আৰু আৰু মানে পাৰ্ট পাৰ্টকৈ বহিছোঁ বিলনীও লাগিব ন দৈ দুই চাৰিটা সেইকাৰণে কম আৰু ৰাতি হৈ গ'ল আৰু চব মানুহ গুচি গ'ল মানে ঘৰৰে বা একদম ক্ল'জ ক্ল'জ মানুহে আহিছিল গোটেইখিনি গ'ল আৰু ইমান বেছি মানে ভাগৰুৱা টাইপ অনুভৱ হয় বেলেগ ইমান একো হেভি কাম নাথাকে এনেকুৱা সৰু সুৰা পূজা পাতিলে কিন্তু আমাৰ যে ওপৰত পাতিছে নহয় আমি এইটো ফ্ল'ৰত থাকোঁ মানে ছেকেণ্ড ফ্লৰত আৰু তাৰ ওপৰত পূজাখন হৈছে তো অহা যোৱা কৰোঁতে কৰোঁতে এনে ভাগৰ লাগে মানে আৰু এতিয়া পিছে ৰাতিৰ চিন্তা নহয় আজি পূৰা চব খানা আছে দিনেৰে খানা আজি ৰাতি আজি মানে দিনৰে খানা খাই বেছি ভাল লাগে পূজা চূজা ৰৈ যোৱা খানাবিলাক ৰাতি খাই মই বেছি ভাল পাওঁ আপোনালোকৰো হয় নেকি এনেকুৱা জনাবচোন কমেণ্টত মানুহবোৰৰ আমাৰ চবৰে মানে গেডেৰিং যেতিয়া ওপৰত পূজা চূজা হৈ যোৱাৰ পিছত বহিছোঁ বা য'তে মানে চব এইবোৰে বিয়াৰে আলোচনা তো বিয়াৰ আগৰ দিনকেইটাই এনেকুৱা লাগে ঘৰত বিয়া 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 আহি আছে আহি আছে একদম ওচৰ পাওঁতে বা বিয়াৰ দুদিনতো গমেই নাপায় কেনেকৈ যায় সেইবোৰ চবে কয় মানে আৰু দেখিছোঁ তেনেকুৱা ত' নিজৰ ঘৰতো তেনেকুৱাই হ'ব চাগে কিন্তু পুৰা এক্সাইটেড চব চুপাৰ এক্সাইটেড আমাৰ মাৰ আমাৰ মাৰ পূজা কৰি ভাগৰ লাগি ভাগৰ লাগি ফুট মাছাজ লৈ আছে এতিয়া সিমান ভাগৰ আমাৰ মাৰ ফেচিলিটীয়ে বেলেগ ন মা বেলেগ একদম ফেচিলিটিয়ে বেলেগ এইয়া ফুট মাছাজ লৈ আছে অন হৈয়ে আছিল অলপ আগতে ফুট মাছাজ দহ মিনিট দহ মিনিটকৈ বহুত টাইম লৈছে টোপনি লাগি গৈছে বুলি মাৰ এতিয়া টোপনি ধৰি গৈছে ৰাতি হৈছে এটা বাজিছে গুড মৰ্ণিং ফ্ৰেণ্ড তই আজি হৈছে পূজাৰ নেক্সট ডে নিওঁ আৰু আজি আমাৰ হ'ব ধুলাই মানে জেনি জেকিৰ গা ধোৱা দিন গা ধোৱা দিন চালো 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 অ বাবু এ ৰ'বা পাওৰা খাদিব নালাগে এইফালে আহা এ চোৱা তোমাৰ গা ধোৱা জেগা এই গা ধোৱা ইত্যাদি ক'ত পাওৰা খেদি আছে ই আমা জেকি মানুষ গা ধুইছে দে আমার ধুনু ধুনু হব আজি জেকি একদম ফিনা হব আর ও পুতুলা আমার পুতুলা গা ধুতি গা ধুইতি পুতুলায় আমার বার টাবৎ গা ধুইছে দামি এই জেকির বার টাবো ইয়াতে ধুই বহুত বেশি ভাল পায় দিকদার করে এইবার আমার জেনুর বাড়ি আমার জেনু বারি আমার পুতুলা জেনু জেনি বেবি গা দু গা ভালকে গা দু গরম বসছে কি যেনী জনী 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 গাছে অ কি বিয়া দে অ বাহ সাঠী ভাল পায় কি তাই বঢ়িয়া ঐ কব হৈ बहा बहि थका चेत चेत बहि थका चाह হেল্ল' ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰি দিব কমেণ্ট কৰিব কেনেকুৱা পালে আৰু কি ভাল পালে কমেণ্ট কৰিব যদি চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব যদি ফেচবুক পেজত চাই আছে পেজখন ফ'ল' কৰিবলৈ নাপাৰিব আজিলৈ আহোঁ তেন্তে লগ পাম নেক্সট ব্লগত তেতিয়াহ'লে বাই বাই লাভ ইউৱল